বচোন তই ওচৰত বহ, ফটোখন তোলো ভিন্দৰ লগত। চাওঁ স্মাইল স্মাইল ভিন্দৰ স্মাইল। নাম কি দিছে? ওকে তো ৱাকিং শ্বকিং কৰা নাই বাৰু? য়োগাত কৰি সুস্থতাৰ ঘৰতে ব্ৰিস্ক ৱাকিংটো কৰিবি আকৌ। এক মিনিটত এশটা কৰিব পাৰিলে খুব ভাল। মই 127টা কৰোঁ ষ্টেপছ। মটৰ হেৰি মেচিনটো লৈ হেৰিটো লৈ এপটো লৈ ল'বি তোৰ, মানে একদম তোৰ ব্লাড প্ৰেছাৰ চুগাৰ টুগাৰ ক'ত নৰ্মেল হৈ যাব তই গমেই নাপাবি। এপটো মোৰ লগত আছে, মই ইনষ্টল কৰি দিম। লৈ ল মিঠাইটো নুলিয়াবই, সেইটো আৰু জহৰহে হয়। চেনি যিমান কম খাবি সিমান বেছিদিন জীয়াই থাকিবি। চেনি মানে একদম তাৰ নিচিনা শত্ৰু নায়েই আৰু তাৰ নিচিনা। কালি মানুহ কিমান হ'ব ব্ৰেকফাষ্টৰ কাৰণে?